পত্নীক পৰিকল্পিতভাৱে হত্যা কৰাৰ গুৰুতৰ অভিযোগ আনপিনে স্বামী গৃহত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল মৃতদেহ ইতিমধ্যে অভিযুক্ত ফাইফুল হক আৰক্ষীৰ জালত আৰু এনেদৰে হত্যাত অভিযুক্তৰ ফাঁচীৰ দাবীত উত্তাল বিপুৰীয়া থানা ঘেৰাও শ শ মহিলা প্ৰতিবাদকাৰীৰ অভিযুক্ত ফাইজুল হক নামৰ যুৱকজনক ফাঁচীৰ দাবীত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে মহিলাসকলে পত্নীক পৰিকল্পিতভাৱে হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ফাইজুল হকৰ বিৰুদ্ধে স্বামী গৃহত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল মৃতদেহ ইতিমধ্যে অভিযুক্ত ফাইজুল হক আৰক্ষীৰ জালত আৰু এনেদৰে হত্যাকাৰীক ফাঁচীৰ দাবী উত্থাপন কৰি লখিমপুৰ জিলাৰ বিপুৰীয়াত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে শ শ প্ৰতিবাদকাৰী মহিলাই অভিযুক্ত ফাইজুল হক নামৰ যুৱকজনক ফাঁচীৰ দাবীৰে আৰু এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে মহিলাসকলে ডাইৰেক্ট এড্ৰেছটো নাই দিয়া এতিয়ালৈকে খালি লখিমপুৰ বুলিয়ে কৈ থাকে ল'ৰাটো নাই দেখা এতিয়া মই ইয়াতহে দেখিছোঁ ইয়াতহে দেখিছোঁ মোৰ ল'ৰাটো দেখি পোৱা নাই একদম আপোনাক কি সন্দেহ হয় মনৰ পৰা কি সন্দেহ হয় মোৰ মনৰ পৰা মানে ছোৱালীজনী শাওণত গৈছিলে শাওণত যা কাজিয়ালৈকে গৈছিলে ইয়াত আকৌ কোনোবা এজনে ফোন কৰিলে বোলে এনেকৈ তেনেকৈ তাই আহি মৰি গ'লে বুলি তাই আকৌ পলাই গুচি আহিলে পলাই আহিলে ইহঁতি এইটো ছাল সলাই হাতেৰে পিনে মোৰ ছোৱালীজনী মাৰি পেলালে তাতে আমাৰো ঘৰ দূৰ আৰু ককাই ভাইবোৰ দূৰৈত থাকে।